Hello students, welcome to my YouTube channel e-learning hub. আজি এই ভিডিঅ'টোত মই ক্লাছ 10ৰ ইংৰাজী বিষয়ৰ টি ফ্ৰম আসাম নামৰ লেচনটোৰ ট্ৰেন্সলেশ্যন লৈ আহিছোঁ। মই এই ভিডিঅ'টোত প্ৰত্যেকটো লাইনৰে মই ট্ৰেন্সলেট কৰি দিম, এটা লাইন বাই লাইন কৰি দিম। তোমালোকে ভিডিঅ'টো শেষলৈকে চাবা আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'বা। এতিয়া আমি লেচনলৈ আহোঁ। প্ৰাঞ্জল এ ইংলিছ ষ্টাৰ ফ্ৰম আসাম ইজ ৰাজবীৰছ ক্লাছমেট এট স্কুল ইন দিল্লী। প্ৰাঞ্জল অসমৰ এজন যুৱক আৰু দিল্লীত এখন স্কুলৰ ৰাজবীৰ হ'ল তেওঁৰ ক্লাছমেট। প্ৰাঞ্জলছ ফাদাৰ ইজ দ্য মেনেজাৰ অফ এ টি গাৰ্ডেন ইন আপাৰ আছাম। প্ৰাঞ্জলৰ দেউতা আছিলে উজনি অসমৰ চাহ বাগিচাৰ এজন মেনেজাৰ বা পৰিচালক। And Pranjal has invited Rajbir to visit his home during the summer vacation. আৰু প্ৰাঞ্জলে ৰাজবীৰক গৰমৰ বন্ধত তেওঁৰ ঘৰ ভ্ৰমণ কৰাৰ বাবে নিমন্ত্ৰণ জনাইছিলে। চাই গৰম চাই এ বেণ্ডৰ কল্ড আউট ইন এ হাই পিচ ভইচ। চাই গৰম চাই এনেকুৱাকৈ চিঞৰি এজন বেণ্ডৰে বিক্ৰেতাই বা চাহ বিক্ৰেতাই এনেদৰে উচ্চ সুৰত এনেকৈ মাত লগাই কৈছিলে। চাই গৰম চাই এনেকৈ ট্ৰেইনত কয়, তোমালোকে চাগে নিশ্চয় শুনিছা। হি কেম আপ টু দেয়াৰ উইণ্ড' এণ্ড আস্কড চাই চাব। তেওঁলোকে বহা খিৰিকীৰ ওচৰলৈ আহিছিলে আৰু সুধিছিলে চাই চাব, এনেকৈ কৈছিলে মানে চাহ খাব নেকি চাব। গিভ আছ 2 কাপছ, প্ৰাঞ্জল ছেইড। প্ৰাঞ্জলে কৈছিলে যে আমাক 2 কাপ দিয়া। দে চিপ দ্য ষ্টিমিং হট লিকুইড। সিহঁতে সেই গৰম পনীয়াখিনি পান কৰিলে। অলমষ্ট এভৰিৱান ইন দেয়াৰ কম্পাৰ্টমেণ্ট ৱাজ ড্ৰিংকিং টি টু। আৰু তেওঁলোকৰ ডবাত বহা প্ৰায় বেছিভাগ মানুহে চাহ পান কৰিলে। ডু ইউ ন' that over 80 crore cups of tea are drunk every day throughout the world, ৰাজবীৰ said. ৰাজবীৰে কৈছিলে, তুমি জানানে প্ৰত্যেক দিনাই 80 কোটিৰ ওপৰত মানুহে চাহ পান কৰে। হুই এক্সক্লেইম প্ৰাঞ্জল। প্ৰাঞ্জল এনেকৈ কৈছে, এনেকৈ মানে আচৰিত হৈ কৈছিলে, টি ৰিয়েলি ইজ ভেৰি পপুলাৰ। চাহটো সঁচাকৈ বহুত জনপ্ৰিয়। তাৰমানে ইমানখিনি চাহ যে প্ৰত্যেক দিনা পান কৰে এইটো প্ৰাঞ্জলে জনা নাছিলে, সেইকাৰণে তেওঁ আচৰিত হৈ এনেকৈ কৈছিলে। দ্য ট্ৰেইন পুলড আউট অফ দ্য ষ্টেশ্যন। যেতিয়া ট্ৰেইনখনে ষ্টেশ্যনটো এৰিলে, প্ৰাঞ্জল বাৰিড হিজ নোজ ইন হিজ ডিটেক্টিভ বুক এগেইন। প্ৰাঞ্জলে তেওঁৰ নাকটো আৰু তেওঁৰ চকু দুটা সেই আকৌ ডিটেক্টিভ বুকছত মানে কিতাপৰ ফালে আকৌ মনোযোগ দিলে। মানে সেই ডিটেক্টিভ বুক বুলি তুমি যিবিলাক কিতাপ পঢ়িলে আচলতে নতুন নতুন কথা জানিব পৰা যায়, সেইবিলাকক ডিটেক্টিভ বুক বুলি কোৱা হয়। ৰাজবীৰ টু ৱাজ এন আৰ্ডেণ্ট ফেন অফ ডিটেক্টিভ ষ্টৰিজ। আৰু ৰাজবীৰৰ ডিটেক্টিভ কাহিনীৰ বহুত ডাঙৰ এটা ফেন আছিলে, মানে তেওঁ বহুত ভাল পাইছিলে। বাট এট দ্য মুমেণ্ট হি ৱাজ কিনাৰ অন লুকিং এট দ্য বিউটিফুল চিনাৰী। তথাপিও তেওঁ যদি ডিটেক্টিভ কিতাপৰ ডাঙৰ এটা ফেন আছিলে, তথাপিও তেওঁ এই বাহিৰৰ ফালে এই ধুনীয়া দৃশ্যবোৰ দেখিবলৈ তেওঁ বহুত আগ্ৰহী আছিলে। ইট ৱাজ গ্ৰীণ এভৰিহুৱেৰ। এইটো কি আছিলে, একেবাৰে সেউজীয়া আৰু চাৰিওফালে সেউজীয়া। ৰাজবীৰ হেড নেভাৰ চিন ছ' মাছ গ্ৰীনাৰী বিফৰ। আৰু ৰাজবীৰে ইমান সেউজীয়া দৃশ্য ইয়াত আগত কেতিয়াও দেখা নাই। দেন দ্য ছফ্ট গ্ৰীণ পেডি ফিল্ডছ গেভ এৱে টু ট্ৰী বাছেছ। তাৰপিছত এই ইয়াত কোমল বুলি কোৱা ধৰি লোৱা হ'ল দেন দ্য ছফ্ট গ্ৰীণ, তাৰপিছত সেই কোমল সেউজীয়া পেডি ফিল্ডছ মানে তোমাৰ ধান খেতিবিলাকক গিভ এৱে মানে তেওঁলোকে আঁতৰি থৈ আহিলে টু টি বাছেছ। আৰু এই চাহ বাগানৰ যিটো জোপোহা গছ, সেই গছবিলাকৰ ওচৰলৈ আহিলে, মানে সেইবিলাক গছবিলাক চাই আহি তেওঁলোকে বাগানলৈ আহি পালে। মানে বাহিৰত যেতিয়া চাই আছে, মানে ধান খেতিবিলাক লাহে লাহে পাৰ হৈ গৈ আছে আৰু শেষত গৈ চাহ বাগান আহি পালে। ইট ৱাজ এ মেগনিফিচেণ্ট ভিউ। এইটো কি আছিলে, একেবাৰে মনোমোহা দৃশ্য আছিলে। এগেইনষ্ট দ্য বেকড্ৰপ অফ ডেন্সলি উডেড হিলছ এ sea of tea buses stretched as far as the eye could see.
এইটো কি আছিলে? এগেইনষ্ট দ্য বেকড্ৰপ অফ ডেন্সলি উডেড হিলছ এ চি অফ টি বাছেছ ষ্টেটছ এজ ফাৰ এজ দ্য আই কুড চি। আৰু এই ঘন গছৰ বা উডেড কাঠৰ এই পাহাৰবিলাক পাৰ হৈ অফ টি বাছেছ, তাৰপিছত কি বুলি এই চাহৰ জোপোহা গছবিলাক তেওঁ চাবলৈ ধৰিলে। আৰু এজ ফাৰ এজ দ্য আই কুড চি, মানে তেওঁৰ চকুৱে যিমানখিনি চাব পৰা যায় তেওঁ সেই গোটেইখিনি চাই আছে। মানে সেই বাঁহৰ গছৰ বা সেই গছ গছনি বা এই পাহাৰৰ মাজেৰে তেওঁ চাহ গছবিলাক মানে যিমানখিনি চাব পৰা যায় মুঠতে তেওঁ সিমানখিনি চালে। Dwarfing the tiny tree plants were tall, sturdy shade trees, and amidst the orderly rows of bushes, busily moved doll-like figures. সৰু চাহবোৰক বামন কৰাটো ওখ মজবুত চাহ গছ আছিলে আৰু জোপোহাৰ সুশৃংখল শাৰীবোৰৰ মাজত পুতলাৰ দৰে চলাচল কৰা পুতলা আছিল। In the distance was an ugly building with smoke billowing out of tall chimney. In the distance, আৰু অলপ দূৰত was an ugly building, আৰু এটা কুৎসিত ঘৰ আছিলে যাৰ ওখ চিমনি দি কি কৰি আছিলে? ধোঁৱা ওলাই আছিলে। এইটো তোমালোকে জানি আছা, য'ত ইটা বনোৱা হয় তাৰ কথা কোৱা হৈছে। মানে একেবাৰে ওখ সেই চিমনি দি ধোঁৱা ওলাই আছে। হে এ টি গাৰ্ডেন, ৰাজবীৰ ক্ৰাইড এক্সাইটেডলি। ৰাজবীৰ এনেকৈ কৈছে, এই চোৱা এটা চাহ বাগিচা। ৰাজবীৰ আবেগেৰে চিঞৰি কৈছিলে, প্ৰাঞ্জল হু হেড বিন বৰ্ণ, প্ৰাঞ্জল যাৰ জন্ম হৈছিলে এণ্ড ব্ৰট আপ আৰু ডাঙৰ দীঘল হৈছিলে অন এ প্লান্টেশ্যন, এটা বাগানত। ডিডন্ট শ্বেয়াৰ ৰাজবীৰছ এক্সাইটমেণ্ট, যাৰ কাৰণে তেওঁ এই ৰাজবীৰৰ যিটো এক্সাইটমেণ্ট আছিলে তাৰ লগত কি নকৰিলে? শ্বেয়াৰ নকৰিলে, ভাগ নল'লে। অ' দিছ ইজ ট্ৰী কাণ্ট্ৰি নাও, হি ছেইড। তাৰপিছত তেওঁ কৈছিলে যে এইটো এতিয়া কি হ'ল? এটা ট্ৰীহৰ মানে এটা চাহৰ দেশ। এইটো এতিয়া চাহৰ দেশ। আছাম হেজ দ্য লাৰ্জেষ্ট কনচেনট্ৰেশ্যন অফ প্লান্টেশ্যন ইন দ্য ৱৰ্ল্ড। অসমটো কি হ'ল? একেবাৰে বিশ্বৰ ভিতৰত অসমটো চাহৰ বাবে এটা কেন্দ্ৰবিন্দু। You will see enough gardens to last you a lifetime. You will see enough gardens. তুমি বহুত এইকেইদিনত আৰু বহুত বাগান চাব পাৰা। জীৱনত যিমানখিনি চোৱা নাই গোটেইখিনি চাব পাৰিবা। I have been reading as much as I could about tea. I have been reading. মই পঢ়িছিলোঁ মই যিমানখিনি পাৰোঁ পঢ়িছিলোঁ। I could about tea, আৰু চাহৰ বিষয়েও মই বহুতখিনি পঢ়িছিলোঁ। ৰাজবীৰ ছেইড, ৰাজবীৰে কৈছিলে, no one really knows who discovered tea, but there are many legends. সেইটো কৈছিলে যে কোনেও নাজানে এই টিটো কোনে আৱিষ্কাৰ কৰিছে, কিন্তু তাত বহুতকেইটা কি আছে? কাহিনী। What legends? Well, there is the one about the Chinese emperor who always boiled water before drinking it. এই সময়ত এজন চীনা সম্ৰাটে যিজনে পানী পান কৰাৰ আগতে সদায় উতলাইছিলে, পানী গৰম কৰিছিলে। One day a few leaves of the twigs burning under the pot fell into the water, giving it a delicious flavor. এদিনাখন তেওঁৰ সেই পানী গৰম কৰা পাত্ৰত কেইটামান পাত তাতে সৰি পৰিছিলে আৰু পানীৰ এটা বেলেগ এটা ডিলিচিয়াছ ফ্লেভাৰ, এটা বেলেগ এটা টেষ্ট আহিছিলে। It is said there was a tea leaves. There were a tea leaves, মানে সেইটো কি আছিলে? এইটো চাহপাত বুলি গণ্য কৰা হয়, বিবেচনা কৰা হৈছিলে। Tell me another, scoffed প্ৰাঞ্জলে উৎসুক হৈ কৈছিলে, আন এটা লিজেণ্ড কি আছিলে? We have an Indian legend too. আমাৰ এটা ভাৰতীয় এটা কাহিনী আছে। বৌদ্ধধৰ্মা, an ancient Buddhist ascetic. বৌদ্ধধৰ্মা কি আছিলে? এজন বৌদ্ধ ধৰ্মৰ এজন ধৰ্মপ্ৰচাৰক আছিলে, ধৰ্মগুৰু আছিলে। Cut off his eyelids, তেওঁৰ এই চকুৰ পতাটো কাটিছিলে। Because he felt sleepy during meditation,
তেওঁ মেডিটেশ্যন কৰাৰ সময়ত তেওঁৰ মানে টোপনি ধৰিছিলে, যাৰ কাৰণে তেওঁ চকুৰ পতাটোৱে কাটি পেলাইছিলে। 10 tea plants grew out of his eyelids, আৰু তেওঁৰ সেই চকুৰ পতাটোৰ পৰা 10টামান চাহ গছৰ জন্ম হৈছিলে। The leaves of these plants, when put in hot water and drank, vanished sleep. আৰু এই চাহৰ পাতটো যদি গৰম কৰা পানীত উতলাই সেই পানীটো পান কৰা যদি হয়, তেতিয়াহ'লে টোপনি নাইকিয়া হৈ যায়। গতিকে এইটো আমাৰ ভাৰতীয় কাহিনী বুলি বিবেচনা কৰা হয়। Tea was first drunk in China. চাহটো প্ৰথমে পান কৰা হৈছিলে চীন দেশত। ৰাজবীৰে কৈছিলে। As far back as 2700 before Christ, BC before Christ, মানে as far back as মানে এইটো 2700 যীশুখ্ৰীষ্টৰ জন্মৰ 2700 বছৰ আগত। In fact, words such as tea, chai and chini are from Chinese. দৰাচলতে চাই আৰু চিনি শব্দটো চীনা শব্দৰ পৰা অনা হৈছে। Tea came to Europe only in the 16th century and was drunk more as medicine than as beverage. আৰু টিটো আমাৰ ইউৰোপ মহাদেশত আহিছিলে কেতিয়া? 16শ শতিকাত আহিছিলে। আৰু তেতিয়া এই চাহটো মানুহে এই পনীয় হিচাপে খোৱাতকৈ তেওঁলোকে মেডিচিন হিচাপে খাইছিলে। The train clattered into Moroni Junction, আৰু ট্ৰেইনটো আহি মৰিয়নি জংচনত ষ্টেচনত আহি পালে। The boys collected their luggage, ল'ৰাবোৰে তেওঁলোকৰ যিখিনি বেগপত্ৰ আছিলে সেইখিনি সংগ্ৰহ কৰিলে। And pushed their way to the crowded platform, আৰু সিহঁতে এই মানে জনবহুল প্লেটফৰ্মত নামিলে। Pranjal's parents were waiting for them. প্ৰাঞ্জলৰ মা দেউতাই তেওঁলোকৰ বাবে অপেক্ষা কৰি আছিলে। Soon they were driving towards ডেকিয়াবৰী, অতি সোনকালে সিহঁতে ডেকিয়াবৰী চাহ বাগানত যাব। The tea garden managed by Pranjal's father, আৰু সেই ডেকিয়াবৰী টি গাৰ্ডেনৰ মেনেজাৰ আছিলে প্ৰাঞ্জলৰ দেউতা। An hour later, the car veered sharply off the main route. They crossed a cattle bridge and entered Dekiaburi tea estate. আৰু এঘণ্টা পিছত সিহঁতে sharply off the main road, আৰু সিহঁতে মেইন ৰোডটো পাৰ হ'ল। They crossed a cattle bridge, আৰু সিহঁতে সৰু এটা ব্ৰিজ পাৰ হ'ল। মানে গৰুৰ গাড়ী বা মানে সৰু ব্ৰিজ বুলি কোৱা হৈছে, আচলতে কেটল ব্ৰিজ মানে সৰু ব্ৰিজ। And entered Dekiaburi tea estate, আৰু ডেকিয়াবৰী টি গাৰ্ডেনত সোমালে। On both sides of the gravel road were acre upon acre of tea buses. On both side মানে দুয়ো কাষে কি আছিলে? গ্ৰেভেল ৰোড আছিলে, বালি পাথৰৰ ৰাস্তা আছিলে। were acre upon acre of tea buses, আৰু চাৰিওফালে কি আছিলে? বহুতখিনি ঠাই, মানে একৰৰ ওপৰত একৰ কি আছিলে? চাহ গছ আছিলে। all neatly pruned to the same height, আৰু সকলোবিলাক একে সমান উচ্চতাত এইবিলাক কাটা হৈছিলে। Groups of tree pluckers with bamboo baskets on their backs, আৰু সেই চাহপাত তোলা মানুহবিলাকৰ তেওঁলোকৰ পিছফালে বাঁহৰ কি আছিলে? বাস্কেট আছিলে, পাচি আছিলে। Wearing plastic aprons, আৰু সিহঁতে প্লাষ্টিকৰ এপ্ৰন সিহঁতে পিন্ধিছিলে। Were plucking the newly sprouted leaves, আৰু সিহঁতে নতুনকৈ গজা পাতবিলাক তুলিছিলে। Pranjal's father slowed down to allow a tractor pulling a trailer load of a tea leaves to pass. প্ৰাঞ্জলৰ দেউতাই নিজৰ গাড়ীখন অলপ শ্ল' কৰিছিলে, আৰু এটা ট্ৰেক্টৰ পাৰ হ'বলৈ গাড়ীখন শ্ল' কৰিছিলে, আৰু যিখন ট্ৰেক্টৰে চাহপাতবিলাক লৈ গৈছিলে তাক পাৰ হ'বলৈ দিছিলে। This is the second flush of sprouting period, আৰু এইটো চাহপাত তোলাৰ দ্বিতীয়টো সময় আহিছিলে। Is not it, Mr. বৰুৱা? ৰাজবীৰে সুধিছিলে যে এইটো মানে মিষ্টাৰ বৰুৱা এনেকৈ কৈছিলে, মিষ্টাৰ বৰুৱা এইটো মানে এইটো ছেকেণ্ড টাইম নহয় নেকি? এইটো চাহপাত তোলা ছেকেণ্ড টাইম নহয় নেকি? It lasts from May to July and yields the best tea, আৰু এইটো কিমান সময়লৈকে থাকে? মে' মাহৰ পৰা জুলাই মাহলৈ থাকে, আৰু এইটোৱে একেবাৰে ভাল
চাহ দিয়ে। ইউ ছিম টু হেভ ডান ইউৰ হোমৱৰ্ক বিফৰ কামিং, প্ৰাঞ্জলছ ফাদাৰ ছেইড ইন ছাৰপ্ৰাইজ। প্ৰাঞ্জলৰ দেউতাই এইটো আচৰিত হৈ কৈছিলে যে তুমি তোমাৰ মানে হোমৱৰ্কটো ইয়াৰ অহাৰ আগতে কৰি আহিছা, তাৰমানে তুমি এই অসমত অহাৰ আগতে তুমি অসমৰ বিষয়ে বা চাহৰ বিষয়ে হোমৱৰ্ক কৰিয়ে আহিছা, মানে চব জানিয়ে আহিছা। ইউ ছিম টু হেভ ডান, এইটোতো হ'লে য়েছ মিষ্টাৰ বৰুৱা, ৰাজবীৰ এডমিটেড, ৰাজবীৰে স্বীকাৰ কৰিছিলে, হয় মিষ্টাৰ বৰুৱা, বাট আই হোপ টু লাৰ্ণ মাছ মোৰ হোৱাইল আই এম হিয়াৰ, গতিকে মই আশা কৰোঁ যে মই ইয়াত আহি আৰু বেছি জানিব পাৰিম। গতিকে এইখিনি আছিলে তোমালোকৰ ট্ৰেন্সলেশ্যন, অসমীয়া অনুবাদ। তাৰপিছত নেক্সট ভিডিঅ'টোত মই ইয়াৰ কুৱেশ্যন এনচাৰখিনি লৈ আহিবলৈ চেষ্টা কৰিম। থেংক ইউ।